বনসকল পুনৰ অসমত বানপানীৰ সময়তে ঘটিল এটা ভয় লগা দুৰ্ঘটনা। ভিডিঅ'টো চালে আপোনাৰো গাৰ নোম শিয়ৰি উঠিব। অন কেমেৰাত বন্দী হৈছে এই ছবিটো। যাত্ৰীবাহী ট্ৰেইনে খুন্দিয়ালে এটি বনৰীয়া হাতীক। ট্ৰেইনৰ প্ৰচণ্ড খুন্দাত বাগৰি পৰিল হাতীটো। সঁচাকৈ বৰ দুখ লগা ঘটনা। কাঞ্চনজংঘা এক্সপ্ৰেছত ঘটিছে এই ঘটনাটো। প্ৰচণ্ড খুন্দাত বাগৰি পৰাৰ পিছত হাতীটোৰ কি অৱস্থা হৈছে চাওকচোন সম্পূৰ্ণ ভিডিঅ'টো। বন্ধুসকল, এই ঘটনাটোৰ ওপৰত আপুনি কি মতামত দিব তলত কমেণ্ট বক্সত কমেণ্ট এটা কৰিবলৈ নাপাহৰিব। আপুনি ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব যাতে ভৱিষ্যতে এনেধৰণৰ ঘটনা কেতিয়াও নহয়।